রহস্য উৎকণ্ঠার অন্ত পেলাই অবশেষত রাজহুয়া আবির্ভাব ঘটিল উত্তৰ কোরিয়াৰ মহাপ্ৰতাপী শাসক কিম জং উনৰ। 20 দিনৰ অন্তত ৰাজহুৱা ভুমুকি কিম জং উনৰ। উত্তৰ কোরিয়ার সংবাদ মাধ্যমত প্রকাশিত বাতৰি অনুসৰি অজ্ঞাতবাসৰ অন্ত পেলাই শুকুরবাৰে কিম জং উনে উদ্বোধন করে এটা হাৰ ফেক্টৰী। হাৰ্টৰ অস্ত্রোপচাৰ হৈছিল প্ৰবল প্ৰতাপী শাসকজনৰ, আৰু ইয়াৰ পাছতেই বমজুৰ দৰে বিয়পি পৰিছিল কিম জং উনৰ মৃত্যুৰ বাতৰি। কিম জং উনৰ মৃত্যু হোৱা বুলি সম্প্ৰচাৰিত বাতৰিয়ে বিশ্বজুৰি চৰ্চা লাভ কৰিছিল, কিন্তু শুকুৰবাৰে হঠাৎ ৰাজহুৱা অনুষ্ঠানত অংশ লোৱাৰ লগে লগে অন্ত পৰিল সকলো উৎকণ্ঠাৰ। লক্ষণীয় যে সাৰ ফেক্টৰী উদ্বোধনী অনুষ্ঠানত কিম জং উনৰ শাৰীৰিক ভাষাত নাছিল কোনো উদ্বিগ্নতাৰ ছাপ। হাস্যবদনে অংশগ্ৰহণ কৰিছিল অনুষ্ঠানত। 2014 চনতো 40 দিনীয়া অজ্ঞাতবাসত আছিল কিম জং উন। বিশ্বজুৰি চৰ্চাত থকাৰ বাবে কিম জং উনে আত্মগোপনৰ কৌশল লৈছিল নেকি? এই প্ৰশ্ন এতিয়া অস্বাভাৱিক নহয়। ইণ্টাৰনেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।